নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে খন্দিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 18 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো গুৰুত্বপূৰ্ণ খবৰ। গংগাটোৰ নৈত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। গংগাটোৰ নৈত এক ভয়ংকৰ দুৰ্ঘটনা। নাওৰ বহু কেইজন লোক পৰিছে পানীত আৰু তাৰ পিছতেই হাহাকাৰ পৰিস্থিতিৰ সূচনা হৈছে। এই পৰ্যন্ত এজন লোক সন্তানহীন হৈ আছে বুলি জানিব পৰা গৈছে। গোলকগঞ্জৰ হাজিৰহাটত সংঘটিত হৈছে এই ঘটনা। মালেক আলী মণ্ডল নামৰ এজন লোক সন্তানহীন হৈ পৰিছে। নদীৰ মাজভাগতেই নাৱত পানী উঠি যোৱাৰ বাবেই বুৰ গৈছিল নাওখন। উদ্ধাৰ হোৱা মালেক আলী মণ্ডলৰ 2 কন্যা আৰু ভতিজাক উদ্ধাৰ কৰা হৈছে, কিন্তু পানীত উঠি গৈছে মালেক আলী মণ্ডল। বহু বিচাৰ খোচাৰৰ অন্তত উদ্ধাৰ হৈছে মালেক আলী মণ্ডলৰ মৃতদেহ আৰু গংগাধৰ নৈত এনেধৰণৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আন এটা ব্ৰেকিং নিউজ হৈছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন। আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ বাহনত প্ৰচণ্ড খুন্দা এখন বাহনৰ। কথামতে প্ৰাণ ৰক্ষা পৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতিগৰাকী। আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ বাহনত প্ৰচণ্ড খুন্দা এখন বাহনৰ। আমেৰিকাৰ ডেলাৱেৰত বাইডেনৰ কনভয়ত প্ৰচণ্ড খুন্দা। কথমবি প্ৰাণ ৰক্ষা পৰিছে জো বাইডেনৰ আৰু তেওঁৰ পত্নীৰ সৈতে বাইডেনে এটা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ যোৱাৰ সময়তে এনে কাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আমেৰিকাৰ ডেলাৱেৰত বাইডেনৰ কনভয় দুৰ্ঘটনাত পতিত হৈছে। পত্নীৰ সৈতে বাইডেনে এটা অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ যোৱাৰ সময়তে এনে ঘটনা সংঘটিত হৈছে। আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ সুৰক্ষাৰ ক্ষেত্ৰত ওলাইছে খুৰুঙা। দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰাৰ চেষ্টা কৰিছিল ফৰ্ড বাহন চলাই অহা লোকজন। ৰাষ্ট্ৰপতিৰ সুৰক্ষা কৰ্মীয়ে অস্ত্ৰ দেখুৱাই ঘেৰি ধৰিছে লোকজনক। ৰাষ্ট্ৰপতিৰ সুৰক্ষা কৰ্মীয়ে এনেধৰণে তেওঁ নিৰাপত্তা ব্যৱস্থা কৰিছিল। ৰাষ্ট্ৰপতি জো বাইডেনে শীঘ্ৰেই আন এখন বাহনত প্ৰৱেশ কৰিছে। আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ বাহনৰ সৈতে এনেধৰণৰ ঘটনা আজি সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। পৰৱৰ্তী ব্ৰেকিং নিউজ হৈছে এইবাৰ গিৰিৰাজ সিঙে এটা ডাঙৰ মন্তব্য কৰিছে। গিৰিৰাজ সিঙে কয় যে সঁচা মুছলমানে কেৱল হালাল মাংসৰ পৰিৱৰ্তে অন্য মাংস নাখায়। সঁচা মুছলমানে কেৱল হালাল মাংসৰ পৰিৱৰ্তে অন্য মাংস নাখায় বুলি গিৰিৰাজ সিঙে মন্তব্য কৰিছে। সনাতন ধৰ্মৰ বলি প্ৰথা কোনেও বন্ধ কৰিব নোৱাৰে, বকৰি ঈদো বন্ধ কৰিব নোৱাৰে বুলি তেওঁ মন্তব্য কৰিছে। কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙে ইটোৰ পিছত সিটো মন্তব্য কৰা পৰিলক্ষিত হৈছে। এইবাৰ কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ ইটোৰ পিছত সিটো মন্তব্য। মুছলমানে হালাল মাংসৰ পৰিৱৰ্তে অন্য মাংস খাব নোৱাৰে। সনাতন ধৰ্মৰ লোকেও নিজৰ নিয়ম মানি চলিব লাগে। বলি দিয়াৰ নিয়ম অনুসৰি মাংস গ্ৰহণ কৰিব লাগে। যদি ধৰ্মৰ নিয়মৰ বাহিৰত খাদ্য দিয়ে তেন্তে গ্ৰহণ নকৰিব। সনাতন ধৰ্মৰ লগতে মুছলমান ধৰ্মৰ লোকলৈ পুনৰ এই আহ্বান জনাইছে গিৰিৰাজ সিঙে। পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে এইবাৰ মুছলমানে কি খাব কি নাখাব সেয়া তেওঁলোকৰ কথা। এই মন্তব্য কোনে কৰিছে তাৰ প্ৰতিবেদন এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছো। আমি জনাই আছো সেই খবৰটো কিয়নো মুছলমানে কি খাব কি নাখাব সেয়া তেওঁলোকৰ কথা বুলি মন্তব্য কৰিছে। নিৰ্বাচন আহিলেই আৰম্ভ হৈ যায় ধৰ্মৰ বিষয়ে। হালাল মাংসৰ সন্দৰ্ভত মন্তব্য কৰা কেন্দ্ৰীয় মন্ত্ৰীৰ বিৰুদ্ধে JMM সাংসদৰ মন্তব্য। কোনে কি খাব কোনে কি পিন্ধিব সেয়া সিদ্ধান্ত ল'বলৈ তেওঁ কোন? কেন্দ্ৰীয় মন্ত্ৰী গিৰিৰাজ সিঙৰ মন্তব্যৰ পাছতেই প্ৰতিক্ৰিয়া সাংসদ মহুৱা মাজিৰ। দেশত আৰু বহু সমস্যা আছে যিবোৰ আলোচনা হ'ব লাগে বুলি তেওঁ মন্তব্য কৰিছে। JMMৰ সাংসদে এইদৰে মন্তব্য কৰা পৰিলক্ষিত হৈছে। দেশত আৰু বহু সমস্যা আছে যিবোৰ আলোচনা হ'ব লাগে বুলি তেওঁ মন্তব্য কৰিছে। কেৱল এয়াই নহয়, প্ৰত্যেকৰে নিজৰ নিজৰ ৰুচি আছে বুলি তেওঁ মন্তব্য কৰিছে। আমাৰ দেশ লোকতান্ত্ৰিক দেশ, সকলোৰে অধিকাৰ আছে। নিৰ্বাচন আহিলেই আৰম্ভ হৈ যায় ধৰ্মৰ বিষয়। হালাল মাংস সন্দৰ্ভত কৰা কেন্দ্ৰীয় মন্ত্ৰীৰ বিৰুদ্ধে এইবাৰ JMMৰ সাংসদৰ গুৰুত্বপূৰ্ণ মন্তব্য।
আন এটা ডাঙৰ খবৰ হৈছে দেশত আকৌ হ'ব নেকি লকডাউন হ'ব নেকি পুনৰ এইবাৰ বহুতে প্ৰশ্ন উত্থাপন কৰিছে কিয়নো কোভিডে পুনৰবাৰ লৈছে সংহাৰী ৰূপ আৰু ইতিমধ্যে 5 গৰাকীকৈ লোকৰ মৃত্যু হৈছে আমি জনাই আছো বিগ ব্ৰেকিং নিউজ এটা ডাঙৰ খবৰ কিয়নো আকৌ লকডাউনৰ দিশে আগবাঢ়িছে নেকি ভাৰতবৰ্ষ এই পৰ্যন্ত কোভিডৰ নতুন ভেৰিয়েণ্টত 5 গৰাকীকৈ লোকৰ মৃত্যু হৈছে দ্ৰুতগতিত বিয়পি পৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 ভাইৰাছ দ্ৰুতগতিত বিয়পি পৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 ভাইৰাছ কোভিডে এসময়ত দেশৰ ভিন্ন প্ৰান্তত সংহাৰী ৰূপ ধাৰণ কৰিছিল বহু লোকৰ মৃত্যু হৈছিল কোভিডৰ কবলত পৰি দেশ বিদেশৰ বহু লোকে প্ৰাণ হেৰুৱাইছিল পুনৰবাৰ তেনে এক পৰিৱেশৰ সূচনা হ'ব নেকি সেয়া সকলোৱে প্ৰশ্ন কৰিছে পুনৰ দেশত লকডাউন হ'ব নেকি ভাৰতত পুনৰ লকডাউনৰ দিশে আগবাঢ়ি গৈছে নেকি সেয়া সকলোৱে প্ৰশ্ন কৰিছে কিয়নো দ্ৰুতগতিত বিয়পি পৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 ভাইৰাছ দেওবাৰৰ দিনটোত ভাৰতত মৃত্যু হৈছে 5 গৰাকীকৈ লোকৰ দেওবাৰৰ দিনটো 335 জনৰ দেহত ধৰা পৰিছে কোভিডৰ নতুন ভেৰিয়েণ্ট ইয়াৰ লগে লগে আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে 1701 জনলৈ 1701 জনলৈ বৃদ্ধি পাইছে নতুন ৰোগীৰ সংখ্যা কেৰালাত 4 জন লোকৰ মৃত্যু হৈছে উত্তৰ প্ৰদেশত 1জন লোকৰ মৃত্যু হৈছে যদিহে এনেদৰে আক্ৰান্তৰ সংখ্যা বৃদ্ধি হয় তেন্তে বিশেষ সিদ্ধান্ত ল'ব এবাৰ চৰকাৰে যদিহে এনেদৰে আক্ৰান্তৰ সংখ্যা বৃদ্ধি হয় তেন্তে বিশেষ সিদ্ধান্ত ল'ব চৰকাৰে পুনৰ দ্ৰুতগতিত বৃদ্ধি পাইছে কোভিডৰ নতুন ভেৰিয়েণ্ট JN.1 ভাইৰাছ কোভিডৰ নতুন ভেৰিয়েণ্টত আক্ৰান্ত হৈছে বহু লোক আৰু কোভিডৰ নতুন ভেৰিয়েণ্টে যদি আপোনাৰ গাত দেখা দিয়ে তেন্তে আপোনাৰ শৰীৰত আপোনাৰ দেহত কি লক্ষণে দেখা দিব সেয়া জনাটো আপোনাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো আপুনি যদি কোভিডত আক্ৰান্ত হৈছে কোভিডৰ লক্ষণে যদি আপোনাক দেখা দিছে তেন্তে আপুনি এই খবৰটো জনাটো অতিকৈ গুৰুত্বপূৰ্ণ কিয়নো কোভিডৰ বিভিন্ন লক্ষণ আছে উশাহ লোৱাত কষ্ট হ'ব পাৰে আপোনাৰ কাহি টকা আপুনি হ'ব পাৰে ভাগৰ অনুভৱ কৰাও আপোনাৰ হ'ব পাৰে শৰীৰত প্ৰচণ্ড বিষ হোৱাৰ সম্ভাৱনা আছে ডিঙিত বিষ লগতে গলত খুৰখুৰণি অনুভৱ কৰা লগতে চৰ্দি লাগি থকা এইসমূহ লক্ষণে যদি আপোনাক দেখা দিয়ে তেন্তে আপুনি অতি শীঘ্ৰেই আপুনি চিকিৎসকৰ পৰামৰ্শ লওক চিকিৎসকৰ ওচৰলৈ যাওক আপুনি চিকিৎসা ব্যৱস্থা কৰক আকৌ লকডাউনৰ দিশে আগবাঢ়িছে নেকি ভাৰতবৰ্ষক সেয়া সকলোৱে প্ৰশ্ন উত্থাপন কৰিছে কিয়নো দেশত পুনৰবাৰ কোভিডৰ নতুন ভেৰিয়েণ্টে দেখা দিছে পৰৱৰ্তী ডাঙৰ খবৰটো হৈছে প্ৰবল বৃষ্টিপাতত 4 জিলাত বন্ধ ঘোষণা কৰা হৈছে তামিলনাডুৰ কেইবাখনো জিলাত ধাৰাসাৰ বৰষুণ হৈছে যাৰ ফলত চৰকাৰে আজি তিৰুনেলভেলী থুথুকুডি কন্যাকুমাৰী আৰু টেংকাচি জিলাৰ সকলো বিদ্যালয় মহাবিদ্যালয় ব্যক্তিগত প্ৰতিষ্ঠান বেংক আৰু বিত্তীয় প্ৰতিষ্ঠানৰ বাবে বন্ধ ঘোষণা কৰিছে কবিলপট্টি অঞ্চলত 4টা হ্ৰদ বিপদ সীমাৰ ওপৰেৰে পানী বাগৰিছে কেৱল ইয়াই নহয় বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি আজি ৰাজ্যখনৰ বিভিন্ন জিলাত পুনৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে 19 ডিচেম্বৰতো অৰ্থাৎ কাইলৈ ৰাজ্যখনৰ বিভিন্ন জিলাত হ'ব ধাৰাসাৰ বৰষুণ তামিলনাডু চৰকাৰে মানুহৰ সুৰক্ষা নিশ্চিত কৰিবলৈ সাৱধানতামূলক ব্যৱস্থাও গ্ৰহণ কৰিছে তামিলনাডুৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী KKSSR ৰামচন্দ্ৰৰে কয় যে চৰকাৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে সুৰক্ষা নিশ্চিত কৰিবলৈ কেইবাজনো বিষয়াকো নিযুক্তি দিয়া হৈছে